যি সময়ত সমগ্ৰ দেশতে জল জীৱন আঁচনিৰ দ্বাৰা ঘৰে ঘৰে পানী যোগানৰ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰে তেনে অৱস্থাত বাক্সা জিলাৰ তথা তামুলপুৰ জিলাৰ সীমান্তৱৰ্তী লেব্ৰাশান্তিপুৰত এতিয়া খোৱাপানীৰ সমস্যাত ভুগিব লগা হৈছে ইয়াৰ প্ৰায় অৰ্ধ শতাধিক পৰিয়াল মোৰ পিছফালে এটা আঁচনি আছে দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত সজল আঁচনিৰ জৰিয়তে এই আঁচনিখন নিৰ্মাণ কৰা হৈছিল যদিও বৰ্তমান এই আঁচনিখন ভেক ভাওনাত পৰিণত হৈছে কিয়নো এই অঞ্চলৰ যি অৰ্ধ শতাধিক পৰিয়াল আছে এই পৰিয়ালসমূহে তেওঁ নদী নিজৰাৰ পানী খায়ে জীৱন নিৰ্বাহ কৰিবলগা হৈছে কাৰণ এই আঁচনিখন বিগত তিনি বছৰ ধৰি ইয়াত বিকল হৈ আছে যাৰ ফলত অঞ্চলটোৰ ৰাইজ এতিয়া সাংঘাতিক সমস্যাৰ সন্মুখীন হৈছে মোৰ লগত এগৰাকী স্থানীয় ব্যক্তি আছে তেওঁৰ পৰা জানিব বিচাৰিম বৰ্তমান এই আঁচনিখন কেনে হৈ আছে বৰ্তমান এই আঁচনি মানে ন জীয়াই থাকোঁ ন মৰি যাম এই অৱস্থাত আছে কাৰণ ফুল হিচাপে পানীও নাহে অৰ্ধ বুলি ক'ব লাগিব আৰু চবেই পানী নাপায় সেইদি চবৰ মানে ঘৰত পানীৰ নাটনি হৈয়ে থাকে এতিয়া কিছুমানে নদীত আনে য'ত য'ত সুবিধা হয় তাত তাত যাই পেলাই চাইকেলেদি আনি এতিয়া বৰ্তমান তেখেতসকলে চলি আছে ইয়াত কিমান পৰিয়াল আছে আৰু এই আঁচনিখন কেতিয়া নিৰ্মাণ কৰিছে ইয়াতে পরিয়াল পঞ্চাশগিরি মানে আছে কিন্তু চল্লিশ পঞ্চাশের ভিতর আছে এটা এই সজলটার উনিশত নির্মাণ করা হয়েছে কিন্তু এটা এই আসনি রাইজ উপকৃত হওয়া এটা রাইজ উপকৃত মানে বর্তমান সবক মানে চাই পেলাই হওয়া নাই বলে কব কারণ আহি আবও পারে আর রাইজক পারে এই কথাটো রিয়েল কথা এই সজালে সবক পানির মানে ঘরে ঘরে পোয়া নাই ইয়া যেহেতু এখন এটা বিভাগ আছে এই বিভাগে একো ব্যবস্থা গ্রহণ করা নাই নাকি এই ক্ষেত্র বর্তমান মানে গম নাপাও আছে আমার ইমন সার তেখেতে কিমানখিনি যোগাযোগ কৰিছে বিভাগীয় বা তেখেতে অলপ মানে চৰকাৰৰ লগত মানে চৰকাৰী বিভাগীয়ও হয় এপ্ৰুভেল মানুহ তেখেতসকলে কি কি কৰিছে কিন্তু বিশেষকৈ মই সেইটো কথাটো নাজানো কিন্তু সম্পূৰ্ণৰূপে পানী পোৱা নাই পানী হ'লে ৰাইজে সম্পূৰ্ণৰূপে পোৱা নাই ইয়াৰ এতিয়া যিহেতু নদী বা ইয়াৰ নিজৰাৰ পানী আপোনালোকে খাব লগা হৈছে কুঁৱাৰ পানী খায় ইয়াৰ ফলত বেমাৰ আজাৰ নিশ্চয় হৈছে মানে বেমাৰ আজাৰ হৈছে এই অকণ কণ ল'ৰা ছোৱালীৰ মানে কিছুমান মানে সেই গলৰ মানে খেকনি হা মানে কাঁহ সেইবিলাক মানে হৈ আছে আৰু ওচৰত ডিছপেঞ্চেৰীও নাই হয়তো কুমৰিকাটা হয়তো সোৱেনকাটা যাব লাগে সেইখিনি অসুবিধা হৈ আছে ইয়াৰ ৰাজ্যৰ হয় অতি দুৰ্ভাগ্যজনক বিষয় যে যিহেতু চৰকাৰে জল জীৱনৰ দৰে এখন অভিলাষী আঁচনি ৰূপায়ণ কৰিছে তেনে ক্ষেত্ৰত কিন্তু এই বাক্সা আৰু তামুলপুৰ জিলা সীমান্তৱৰ্তী তথা ভাৰত ভূটান সীমান্তৰ গাতে লাখি থকা এই লেব্ৰা শান্তিপুৰত আজিলৈকে এটুপি বিশুদ্ধ পানী লাভ কৰা নাই যাৰ ফলত এই অঞ্চলটোৰ ৰাইজে এটুপি পানীৰ বাবে এতিয়াও হাহাকাৰ কৰিব লগা হৈছে